Yeah. Oh, next Asun Kuna Sen. May I coming there? Yes, come. Oh, Basun Tumak Kumisa Kiesle. No, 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 what happened? Fuck your papa is a man. Eh, to the board, I'm going to say to you. I'm going to go to the board. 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 মানে নিজে কি খালা সেইটো পাহৰি যাম পাহৰি যাম পাহৰি যাম এ তেতিয়াহ'লে তুমি মোৰ ভিজিটটো আগে নিলা সেইটো পিছত পাহৰি যাবা নহয় ঘৰে নিজিতা নিয়া দিয়া ভিজিটটো আগে নিলা নহ'লে এইটো পাহৰি থাকিবা তুমি অঁ এতিয়া তোমাৰ সমস্যা কোৱাচোন সেইটোৱে ছাৰ কথা মোৰ পাহৰি যাম অঁ পাহৰি যোৱা তোমাক দেখি মই পাহৰি গৈছিলো আচ্ছা আচ্ছা ঠিক আছে হ'ব ভিডিওটি চোৱাৰ বাবে সকলোকে ধন্যবাদ দিলোঁ।